নমস্কাৰ আবেলি সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ চলিত মাহৰ শেষলৈ ঘোষণা হ'ব লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে প্ৰধানমন্ত্ৰী মোদীয়ে ভ্ৰমণ কৰিব কেইবাখনো ৰাজ্য পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীৰ ৰাজ্য ভ্ৰমণৰ পিছতে ঘোষণা হ'ব নিৰ্বাচনৰ দিন চলিত মাহৰ শেষলৈ ঘোষণা হ'ব লোকসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে প্ৰধানমন্ত্ৰী মোদীয়ে ভ্ৰমণ কৰিব কেইবাখনো ৰাজ্য পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীৰ ৰাজ্য ভৱনৰ পিছতে ঘোষণা কৰা হ'ব নিৰ্বাচনৰ দিন গড়চুক আৰক্ষী জালত তিনি গোভাই চোৰ বহিৰাজ্যৰ এজন সোণৰ ব্যৱসায়ীৰ পৰা লুটিছিল সোণ চোৰৰ গেংটোৱে লুটিছিল প্ৰায় 2 কিলোগ্ৰাম সোণ আই এছ বি টিৰ সন্মুখৰ পৰা লুটিছিল এই সোণখিনি আই এছ বি টিৰ সমীপৰ চি চি টিভি ফুটেজৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে তিনিটা চোৰক গড়চুক আৰক্ষীয়ে অভিযান চলাই সোণাপুৰৰ পৰা গ্ৰেপ্তাৰ কৰে এই চোৰ তিনিটাক বৰ্তমানো উদ্ধাৰ হোৱা নাই সোণখিনি গড়চুক আৰক্ষী থানাত জেৰা অব্যাহত ৰাখিছে এই তিনি চোৰক গড়চুক আৰক্ষী জালত পৰিছে তিনি গোভাই চোৰ বহিৰাজ্যৰ এজন সোণৰ ব্যৱসায়ীৰ পৰা লুটিছিল সোণ চোৰৰ গেংটোৱে লুটিছিল প্ৰায় 2 কিলোগ্ৰাম সোণ আই এছ বি টিৰ সন্মুখৰ পৰা এই সোণখিনি লুটিছিল আই এছ বি টিৰ সমীপৰ চি চি টিভি ফুটেজৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে এই তিনিটা চোৰক গড়চুক আৰক্ষীয়ে ইতিমধ্যে অভিযান চলাইছে আৰু জেৰা অব্যাহত ৰাখিছে এই তিনি চোৰক এই সন্দৰ্ভত সবিশেষ জানিবলৈ আমি কথা পাতিম আমাৰ সাংবাদিক উৎপল হালৈৰ সৈতে উৎপল আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এই সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে কিবা তথ্য প্ৰকাশ কৰিছে নেকি হয় চাওক ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে আৰু আপোনাৰ জৰিয়তে ময়ো উল্লেখ কৰিম ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত তিনিদিন পূৰ্বে এটা অপহৰণ কৰি ডকাইতি কাণ্ডৰ ঘটনা সংঘটিত হৈছিলে আৰু সেই ঘটনা সংঘটিত হৈছিলে মহানগৰীৰ আই এছ বি টিৰ পৰা আৰু সেই আই এছ বি টি কেনেদৰে ঘটনাটো হৈছিল যদি বিৱৰণ দিবলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব মহাৰাষ্ট্ৰৰ এগৰাকী ব্যৱসায়ীয়ে গুৱাহাটী মহানগৰীলৈ সোণ কিনিব আহিছিলে আৰু গুৱাহাটী মহানগৰীৰ এখন জুৱেলাৰীৰ পৰা প্ৰায় 1.5 কিলো ওজনৰ তেখেতে সোণ ক্ৰয় কৰিছিলে আৰু সোণ কিনিলেই তেখেতে মহাৰাষ্ট্ৰলৈকে যাবলৈকে ওলাইছিলে যিহেতু ব্যৱসায়ীগৰাকীৰ ঘৰ মহাৰাষ্ট্ৰত আৰু মহাৰাষ্ট্ৰৰ এই ব্যৱসায়ীগৰাকীয়ে সোণ কিনি থকা সময়তে তিনিগৰাকী যুৱকে তেখেতে পিছা কৰিছিলে এখন স্কৰপিঅ' বাহনৰ সৈতে আৰু পিছা কৰি তেখেতক যেতিয়া আই এছ বি টি তেওঁ বাছত উঠিব লৈছিলে তেনে সময়তে তেখেতৰ পৰা তেখেতক অপহৰণ কৰি প্ৰথম পৰ্যায়ত স্কৰপিঅ'খনত তেখেতক আবদ্ধ কৰি লৈছিলে আৰু স্কৰপিঅ'খন আবদ্ধ কৰি লৈ তেখেতক সোণাপুৰ অভিমুখে তেখেতসকলে পলায়ন কৰিছিলে আৰু সোণাপুৰত এক নিৰ্জন স্থানত সেই লোকজনক তাত এৰি দি তেখেতৰ লগত থকা নগদ ধন আৰু এই সোণসমূহ তেখেতসকলে কাঢ়ি লৈ গৈছিলে ধন্যবাদ জনাইছো এই মুহূৰ্তত আপোনাক এতিয়াৰে পৰা কাজিৰঙাৰ সুৰক্ষাৰ দায়িত্বত থাকিব কামাণ্ড বাহিনীয়ে বেটেলিয়ানে এতিয়াৰে পৰা অহৰ্নিশে সুৰক্ষা দিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক চোৰাং চিকাৰীক ৰুধিবলৈ এতিয়া সষ্টম হৈছে আৰু এই বিশেষ প্ৰশিক্ষণপ্ৰাপ্ত কামাণ্ড বাহিনী সাজু কৰি তোলা হৈছে বুঢ়াপাহাৰ আৰু বোকাখাট বনাঞ্চলৰ স্পৰ্শকাতৰ এলেকাত সম্প্ৰতি মোতায়েন কৰা হৈছে কামাণ্ড বাহিনী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ আৰু আৰক্ষীৰ সৈতে যুটীয়াভাৱে চোৰাং চিকাৰীৰ বিৰুদ্ধে বিশেষ অভিযানত নামি পৰিছে এই কামাণ্ড গোটে বিশেষ প্ৰশিক্ষণপ্ৰাপ্ত অত্যাধুনিক মাৰণাস্ত্ৰৰে অভিজ্ঞ এই কামাণ্ড বাহিনী শেহতীয়াকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গড় হত্যাৰ তদন্তৰ বাবে কাজিৰঙাত উপস্থিত হৈছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু তাৰ পিছতে কাজিৰঙাত মোতায়েন কৰা হৈছে এই বৃহৎ কামাণ্ড বাহিনী পূৰ্বতে ৰাষ্ট্ৰীয় উদ্যানখনৰ গড় সুৰক্ষাৰ বাবে বন সুৰক্ষা বাহিনী গড় সুৰক্ষা বিশেষ সুৰক্ষা বাহিনী আদি নিয়োগ কৰা হৈছিল যদিও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এশিঙীয়া গড়ক অধিক নিৰাপত্তা প্ৰদান কৰাৰ ক্ষেত্ৰত এই কামাণ্ড বাহিনীক সহায়ক হ'ব বুলি আশা প্ৰকাশ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আমাৰ কাজিৰঙাৰ কাৰণে স্পেচিয়েলি দুটা একশ্যন গ্ৰুপ কামাণ্ডো বেটেলিয়ান আহিছে তাত 76 জন মানুহ আছে তেওঁলোক আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু পুলিচৰ লগত মিলি এইটো ভালনাৰেবল এৰিয়াকেইটা কভাৰ কৰি আছে এতিয়া আমাৰ যিমানখিনি এণ্ট্ৰি পইণ্ট এক্সিট পইণ্ট আৰু ৰিস্কি এৰিয়াছ আছে এইকেইটাত মানে বেছিকৈ পেট্ৰলিং আৰু বেলেগ ধৰণৰ ডিউটিবিলাক কৰি আছে এতিয়া তেওঁলোকৰ প্ৰেচেঞ্চৰ আমাৰ আৰু কাজিৰঙা প্ৰটেকশ্যন এক্টিভিটিছ আৰু টাইটেন আপ হৈছে এতিয়া আমাৰ ৰেচপেক্টেড ডি জি পি ছাৰ ইয়াত আহিছিলে তেতিয়া আমাৰ আলোচনা হৈছিল তাত মানে আৰু ইনোভেটিভ এপ্ৰ'চ চোৰাং চিকাৰী দেখুৱাবৰ কাৰণে আমাৰ প্ৰয়েক্টিভ এপ্ৰ'চ কেনেকৈ কৰিব লাগিব এইকেইটা আলোচনা হৈছিল সেইটো মতে আমাৰ
যেনেকে 76 জন মানুহ দিয়া হৈছে আৰু এডিশনেলি আমাৰ আসাম ফরেস্ট প্ৰটেকচন ফৰ্সৰ 3rd বেটালিয়ন মানুহ আহিব এদিনতে এটা গোটেই কিটা মিলাই আমাৰ প্ৰটেকচন ফৰ্স বহাই তাৰ পৰা আমি প্ৰোএক্টিভ ষ্টেপছ লওঁ কেনেকে ক'ৰ পৰা এণ্ট্ৰি হ'ব পাৰে ক'ৰ পৰা এণ্ট্ৰি হৈছে আগৰ হিষ্ট্ৰি মতে আৰু যিকোনো শিকাৰী আগত জড়িত হৈছে তেওঁলোক এতিয়া কি কৰি আছে এইকেইটা ইণ্টেলিজেঞ্চ গেদাৰ কৰি তাৰপিছত আমি আৰু আগবঢ়াম আমাৰ প্ৰটেকচন এক্টিভিটি ইণ্ডিয়ান অইলৰ প্ৰিজন ৰাইট অৰ্থাৎ কাৰাগাৰৰ পৰা গৌৰৱলৈ শীৰ্ষক আঁচনিৰ বাছনিত উঠিছে মঙলদৈ জিলা কাৰাগাৰ আয়োচিয়ে প্ৰতি বছৰে ভাৰতৰ বিভিন্ন স্থানৰ কাৰাগাৰলৈ আগবঢ়াই আহিছে সহযোগিতাৰ হাত আৰু সেই মৰ্মে প্ৰিজন টু প্ৰাইড আঁচনিৰ বাবে এইবাৰ মঙলদৈ জিলা কাৰাগাৰ নিৰ্বাচিত হৈছে এই আঁচনিৰ অধীনত কাৰাগাৰৰ 20 সশ্ৰম কাৰাবন্দীক দিয়া হ'ব দবা আৰু কেৰম খেলৰ প্ৰশিক্ষণ এমহীয়া প্ৰশিক্ষণ শিবিৰত মুখ্য অতিথিৰূপে উপস্থিত থাকি দৰঙৰ জিলা আয়ুক্ত মনিন্দ্ৰ নাথ সকলো ক্ৰিয়াই মানুহৰ জীৱনত ইতিবাচক প্ৰভাৱ পেলায় বুলি মন্তব্য কৰে ক্ৰিয়াৰ অনুশীলনে অধ্যাৱসায় অনুশাসন দলবদ্ধভাৱে কাম কৰাৰ অভ্যাস গঢ়ি তোলাৰ লগতে এক সৎ উদ্দেশ্য আগত ৰাখি আগবাঢ়ি যাবলৈ প্ৰেৰণা যোগায় এই প্ৰশিক্ষণ শিবিৰত অংশগ্ৰহণকাৰীসকলে এই ধৰণৰ খেলৰ জৰিয়তে যথেষ্ট উপকৃত হ'ব বুলিও মন্তব্য কৰে 12 ফেব্ৰুৱাৰীত আৰম্ভ হোৱা এই প্ৰশিক্ষণ শিবিৰত অহা 11 মাৰ্চত সামৰণি পৰিব এই উদ্বোধনী অনুষ্ঠানত ইণ্ডিয়ান অইলৰ দুগৰাকী জ্যেষ্ঠ বিষয়া জ্যেষ্ঠ ক্ৰীড়া সাংবাদিক জয়ন্ত দাস পুলিন সাহা কাৰাগাৰৰ অধীক্ষক কল্যাণ চৌধুৰী আৰু কাৰাধ্যক্ষ অশোক বসুমাথুৰী উপস্থিত থাকে যিটো জেলত পৰিৱৰ্তন মানে প্ৰিজন টু প্ৰাইড বুলি এটা অনুষ্ঠান আমি আয়োজন কৰিছিলোঁ ইয়াত আমাৰ যিসকল কয়দী আছে বা যিসকল ইনমেটছ আছে তেওঁলোকৰ মাজত চেছ খেল আৰু আমাৰ কেৰম কম্পিটিশ্যন হ'ব এইটো গোটেই ভাৰতবৰ্ষত 23 জিলা ছিলেক্ট কৰিছে তাতে আমাৰ দৰং অসমত অকল আমাৰ দৰং মঙলদৈ যিটো জেল ইয়াতে পৰিছে আমি চ' মেইন ইয়াৰ উদ্দেশ্যটো হৈছে যে আমাৰ যিসকল কয়দী আছে বা যিসকল আমাৰ লোক আছে ইয়াত তেওঁলোকে যাতে তেওঁলোকৰ খেলাৰ থ্ৰু দি তেওঁলোকৰ মনবোৰ যাতে ভালে থাকে বা বেয়া মানে কামলৈ যাতে মনবোৰ নেমেলে যিসকল কেৰম খেলিব জানে আৰু যিসকল চেছ খেলিব জানে তেওঁলোকে ইয়াত পাৰ্টিচিপেট কৰিছে আমাৰ ইণ্ডিয়ান অইল কৰ্পৰেশ্যনে স্পন্সাৰ কৰিছে ইয়াৰ পিছত তেওঁলোকে জিকিলে গোটেই নেশ্যনেল লেভেলত কম্পিটিশ্যন হ'ব যি 23 ডিষ্ট্ৰিক্টৰ মাজত যোনবোৰ জিকে ইয়াৰ বাহিৰেও আমি বিভিন্ন ধৰণৰ ইয়াত আমি প্ৰশিক্ষণ দিওঁ যোৱাবাৰ আমি ফিছাৰী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট আৰু ফিছাৰী ডিষ্ট্ৰিক্ট ফিছাৰী অফিচাৰেও আমি ইয়াত মৎস্যপালন কেনেকুৱা কৰিব লাগে তেওঁলোকক ট্ৰেইনিং দিছোঁ এইবুলিয়েই নহয় আমি এতিয়া বিভিন্ন ধৰণৰ গভৰ্ণমেণ্টৰ স্কীম আছে আপোনালোকে নিশ্চয় গম পায় পি এম বিশ্বকৰ্মা স্কীম তাত বিভিন্ন ধৰণৰ আমাৰ প্লাম্বাৰে হওক বা আমাৰ কবলাৰেই হওক আমাৰ যিসকল জুৱেলাৰী দোকান আছে তেওঁলোকক বা বিভিন্ন আমাৰ তেনেকুৱা লোক আছে যিসকল প্ৰাইম মিনিষ্টাৰ বিশ্বকৰ্মা স্কীমত তেওঁলোকে এপ্লাই কৰে চ' তেওঁ আমি ইতিমধ্যে ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ লগত কথা পাতিছোঁ তেওঁলোকে আৰু আমাক কিছু চি এছ আৰ দিব যাতে আমি তেওঁলোকক এইবোৰৰ মানে বিষয়টো আমি যাতে তেওঁলোকক প্ৰশিক্ষণ দিব পাৰোঁ আমি চাৰ্টিফিকেট দিব পাৰোঁ চ' নিশ্চয় এইখিনি কৰিলে আমাৰ যিসকল কয়দী আছে তেওঁলোকে ইয়াৰ পৰা ওলাই গৈ বাহিৰত যাতে তেওঁলোকে বেলেগ কামত লিপ্ত নহয় তেওঁলোকে নিজৰ নিজৰ ঘৰ চম্ভালিব পাৰিব বা তেওঁলোকে নিজে স্বাৱলম্বী হ'ব পাৰিব মোদীৰ আৰব ভ্ৰমণ দুদিনীয়া ভ্ৰমণসূচীৰে সংযুক্ত আৰব আমিৰশ্বাহী অভিমুখে ৰাওনা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিল্লী বিমানবন্দৰৰ পৰা পুৱা 11:30 সংযুক্ত আৰব আমিৰশ্বাহীলৈ উৰা মাৰে প্ৰধানমন্ত্ৰীগৰাকী আৰু এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰী মোদীয়ে আবুধাবিত উদ্বোধন কৰিব প্ৰথমটো হিন্দু মন্দিৰ এই ভ্ৰমণকালত প্ৰধানমন্ত্ৰী মোদীয়ে ৰাষ্ট্ৰপতি শ্বেখ মহম্মদ বিন জায়েদ আল নেহানৰ সৈতে দ্বিবাৰ্ষিক বৈঠকতো মিলিত হ'ব দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক সুদৃঢ় কৰাত গুৰুত্ব আৰোপ কৰা হ'ব এই বৈঠকত আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভতো দুই ৰাষ্ট্ৰপ্ৰধানে আলোচনাত মিলিত হ'ব এই বৈঠকৰ পিছত প্ৰধানমন্ত্ৰী আৰবৰ উপৰাষ্ট্ৰপতি আৰু প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতেও বৈঠকত মিলিত হ'ব আৰু ইয়াৰ পিছৰ কাৰ্যসূচী মৰ্মে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ডুবাইত অনুষ্ঠিত হ'বলগীয়া ৱৰ্ল্ড গভৰ্ণমেণ্ট ছামিট 2024ত সন্মানীয় অতিথি হিচাপে অংশগ্ৰহণ কৰিব উল্লেখ্য যে প্ৰধানমন্ত্ৰী মোদীৰ হ'ব এইটো সপ্তমবাৰৰ বাবে আৰব ভ্ৰমণ
আমি আগবাইছো পোনপটীয়া সম্প্ৰচাৰে পোনপটীয়া দৃশ্য আমি দেখুৱাই আছো নিউজ এটনৰ দৰ্শকসকলক। संख्या में हमारे सारे कार्यकर्ता आज हर गेट पे तैयार खड़े हैं। ये एक अद्भुत नजारा आपको देखने का मिलेगा जब हजारों की संख्या में पूरा स्टेडियम भरा होगा। और मैं दावे के साथ कह सकता हूं कि जब भी पब्लिक इवेंट आउटसाइड द कंट्री नरेंद्र जी मोदी के बारे में याद किया जाएगा तो अहलेन मोदी एक लैंडमार्क इवेंट साबित होगा। ये मेरा पूरा पूरा भरोसा है। और आप देखिए कल गरजती हुई बारिश थी लेकिन आज भोलेनाथ की कृपा से पूरा आसमान खुला है और धूप खुली है। इतना अच्छा लग रहा है। 12 बजे से जब लोग आएंगे तो हमने 12 बजे से 3 बजे तक डीजे रखा है। 3:30 बजे यहाँ पे पूरा कार्निवल सारे स्टेट के लोग आके करने वाले हैं। और उसके बाद 5 बजे से 6 बजे तक आए अद्भुत यात्रा हर स्टेट की जो साबित करेगी अनेकता में एकता भारत की विशेषता। और उसके बाद यशस्वी प्रधानमंत्री श्री नरेंद्र जी मोदी वहां से इंडियन डायस्पोरा को एड्रेस करने वाले हैं। মোদীর দুদিনীয়া ভ্রমণসূচীত আবুধাবিত উপস্থিত হওয়া প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কাইলৈ মুকলি করব প্রথমটো হিন্দু মন্দির। আবুধাবিত 27 একর ভূমি নির্মাণ করা হয়েছে বসাসন বাসীয় পুরুষোত্তম স্বামী নারায়ণ সংস্থার মন্দির। মুকলির পূর্বে সজাই পড়ায় তোলা হয়েছে আবুধাবির প্রথমটো হিন্দু মন্দির। আবুধাবিত হিন্দু মন্দির নির্মাণের 27 একর ভূমি দান করেছিল ইউনাইটেড আরব এমিরেটসের নেতৃত্বে। এই সন্দৰ্ভত আগবঢ়াইছো অমন চোপ্ৰাৰ এক বিশেষ প্ৰতিবেদন। অবিশ্বসনীয় অকল্পনীয় অদ্বিতীয় मैं फ्रेम से हट जाऊंगा क्योंकि आप न्यूज 18 इंडिया पर पहली बार समर्थता दर्शन करने जा रहे हैं। ये वो अबू धाबी का मंदिर है जिसका उद्घाटन प्रधानमंत्री 14 फरवरी को करने जा रहे हैं। अब से कुछ दिनों बाद कुछ घंटों बाद ये वो भव्य मंदिर है। इसमें आप ध्यान से देखेंगे तो आपको 7 शिखर नजर आएंगे। आप गिनिए ये एक्सक्लूसिव है जिसमें आप देख पाए 7 शिखर हैं। 7 शिखर का मतलब आप समझिए इसमें भगवान राम का मंदिर होगा, इसमें महादेव का मंदिर होगा, इसमें कृष्ण राधा जी का मंदिर होगा, भगवान अयप्पा का मंदिर होगा, भगवान जगन्नाथ, तिरुपति बालाजी और श्री अक्षर पुरुषोत्तम महाराज। मतलब इसमें जो बताया गया है कि जो सनातन सूत्र में पूरा देश बंधा है उसमें उत्तर से पूरब और पश्चिम से दक्षिण तक इसमें भगवान अयप्पा का भी मंदिर है। पीछे जो आप देख रहे हैं ये वो अबू धाबी का मंदिर है। और मैं एक बार ये जो पूरा आप जो मार्ग देख रहे हैं ये मार्ग जो है वो ऊपर की तरफ जाता है। इसमें मैं कहूंगा कैमरामैन प्रदीप को अगर क्योंकि ये तस्वीरें अभी संभवतः पहली बार आप देख रहे होंगे किसी न्यूज चैनल पर जो यहां पर जो मुझे जानकारी दी है ये जो पूरा मार्ग है। अच्छा कैमरामैन प्रदीप को कहूंगा अगर उस तरफ हम दिखाएं पीछे की तरफ ये इसको डिवाइन आई कहा जा रहा है। डिवाइन आई आप क्या नाम है आपका? बीएपीएस बैप्स है? हाँ, मेरा नाम कीर्तन सिंह जाडेजा है। अच्छा कीर्तन जी बताइए ये बैप्स आई जो है इसका क्या मतलब है और ये इसका औचित्य और इसकी प्रासंगिकता क्या है? बेसिकली वी आर सेलिब्रेटिंग द फेस्टिवल ऑफ हार्मनी। ये एक संवादिता का उत्सव है इसलिए यहाँ पे जो आप सामने देख रहे हैं वो है वहां से 3 नदियां बहती है गंगा यमुना और सरस्वती और वो मंदिर के साथ ही जाती है। ये जो बीच में है वो है द डिवाइन आई। उसका मतलब यह है कि जब आप इस आई के उस पार जाओगे और वहां से देखोगे तब आपको मंदिर दिखाई देगा। आइए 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 दिखाएंगे आइए आपको दिखाएंगे जो बताया जा रहा है। एक मिनट रुकिए प्रदीप ये देखिए गंगा यमुना और सरस्वती मंदिर में जब आप एंट्री लेंगे यहां पर इसमें गंगा जी हैं सरस्वती हैं और यमुना जी हैं। और यही गंगा और यमुना बताया गया कि ये पानी विशेष तौर पर लाया गया वहां से। जी हाँ ये पानी वहीं से ही लाया गया है और फिर यहां पे मिश्रित किया गया है। ये पानी यहां पर मिश्रित किया गया देखिए मैं एंट्री आपको दिखा रहा हूं। इसके बाद ये डिवाइन आई ये जिसका जिक्र किया जा रहा है इस आई के मतलब इस आंख से आप देखेंगे तो भव्य मंदिर कैमरामैन प्रदीप आपको दिखाएंगे इसका क्या मकसद है? दिस इज अ डिवाइन आई। यहां से आप देखोगे तो आपको हार्मनी यानी कि संवादिता की भावना से पूरा मंदिर दिखाई पड़ेगा यही उसका मकसद है जी। और इसमें 7 शिखर है मंदिर में
जी हाँ, इस मंदिर में 7 शिखर है जिसमें मध्य खंड में श्री अक्षय पुरुषोत्तम महाराज है, एक खंड में राधा कृष्ण जी है, एक खंड में शिव परिवार है, एक खंड में राम परिवार है और साथ ही साथ जगन्नाथ जी भी है, अयप्पा जी है। ऐसे हमारे जो 7 है अवतार है जो हमारे उनको स्थापित आने वाले दिनों में यहाँ पे किया जाएगा। अच्छा, एक और चीज देखिए जिसका बार बार जिक्र किया जा रहा है कि सामाजिक सद्भाव और सामाजिक समरसता का सबसे बड़ा प्रतीक, बिल्कुल ये पीछे अगर आप देखेंगे, कैमरामैन प्रदीप को कहूंगा एक बार फिर से दिखाए, ये लग रहा है जैसे अयोध्या में आ गए हैं। मतलब लग ही नहीं रहा कि आप अबूधाबी में हैं, आप किसी मुस्लिम देश में हैं, आपको लगेगा जैसे आप अयोध्या में आ गए हैं, अयोध्या जैसी एकदम फील यहाँ पर। अच्छा, ये घंटियां लगाई गई हैं, बताया गया 96 घंटियां हैं यहाँ पर, 96 घंटियां और गौमुख लगाए गए हैं दोनों तरफ अगर आप देखेंगे। খবৰ আৰু আছে, কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। অতি সুন্দৰকৈ এটা ডবাৰ ভিতৰত তেওঁলোকে এনেদৰে ৰেষ্টুৰেণ্ট গঢ়ি তুলিছে আৰু যিসকল খাবলৈ লোক আহিছে বা যিসকল গ্ৰাহক আছে তেওঁলোকে অতি ভাল ৰিভিউ দিয়া বুলি ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে। আপোনালোকক ইয়ালৈ আহিবলৈ অনুৰোধ কৰিলোঁ যাতে গুৱাহাটী মহানগৰীৰ এনেদৰে এখন ৰেলৰ ডবাৰ ভিতৰত আপোনালোকে সুস্বাদু আহাৰ গ্ৰহণ কৰিব পাৰে, লগতে এটা বিশেষ পৰিৱেশ ইয়াত গঢ়ি তোলা হৈছে, এখন ৰেলৰ নিচিনাকৈ তেওঁলোকে পৰিৱেশ দিবলৈ চেষ্টা কৰিছে। পাকিস্তানৰ অলিয়ে গলিয়ে এতিয়া আৰম্ভ হৈছে প্ৰতিবাদ। পাকিস্তানৰ নিৰ্বাচনক কেন্দ্ৰ কৰি পি টি আইৰ নেতা কৰ্মীয়ে দেশখনত প্ৰতিবাদ সাব্যস্ত কৰিছে। 8 ফেব্ৰুৱাৰীত অনুষ্ঠিত হোৱা নিৰ্বাচনৰ পিছতে 3 দিন ধৰি দেশখনত ভোটগণনা অব্যাহত আছে, কিন্তু ফলাফল এতিয়াও ওলোৱা নাই। যাৰ ফলত ক্ষুব্ধ হৈ পাকিস্তান তেহৰিক ই ইনচাফ দলৰ নেতাকৰ্মীসকলে কৰাচীৰ নিৰ্বাচন আয়োগৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে। পাকিস্তান তেহৰিক ই ইনচাফ নামৰ এই দলটোৰ নেতৃত্বত আছে ইমৰাণ খান। ইমৰাণ খান সম্প্ৰতি কাৰাৰুদ্ধ, বিভিন্ন গোচৰত দোষী সাব্যস্ত কৰি কাৰাৰুদ্ধ কৰি ৰখা হৈছে প্ৰাক্তন ক্ৰিকেটাৰ তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰাণ খান। পাকিস্তান তেহৰিক ই ইনচাফ দলটোৰ নেতাকৰ্মীয়ে যি প্ৰতিবাদ সাব্যস্ত কৰিছে, সেই প্ৰতিবাদী লোকসকলক আঁতৰাই পঠোৱাৰ বাবে দেশখনৰ অৰ্থাৎ পাকিস্তানৰ নিৰাপত্তাৰক্ষীয়ে গুলী চালনা পৰ্যন্ত কৰিবলগা হৈছে আৰু এই গুলী চালনাত ইতিমধ্যে এগৰাকী মহিলা আহত হোৱা বুলি দেশখনৰ পৰা খবৰ পোৱা। পাকিস্তানৰ নিৰ্বাচন আৰু পৰৱৰ্তী সময়ৰ ভোটগণনাৰ সময়ত ব্যাপক ৰিগিং হোৱাৰ অভিযোগ উত্থাপন কৰি পাকিস্তান তেহৰিক ই ইনচাফৰ নেতাকৰ্মীয়ে এই প্ৰতিবাদ আৰম্ভ কৰিছে। পাকিস্তানৰ এই সাধাৰণ নিৰ্বাচনত পি টি আই তথা পাকিস্তান তেহৰিক ই ইনচাফ নামৰ এই দলটোৱে এতিয়ালৈকে 93খন আসনত জয় সাব্যস্ত কৰিছে। দ্বিতীয় স্থানত আছে পাকিস্তান মুছলিম লীগ নৱাজ অৰ্থাৎ পি এম এল এন দলটো।
নওয়াজ শরীফ নেতৃত্বাধীন এই দলটোয়ে এই পর্যন্ত লাভ করেছে 78 অর্থাৎ 78খন আসন। তারপরে পিপিপি তথা পাকিস্তান পিপলস পার্টিয়ে লাভ করেছে 54খন আসন 54খন আসন। পাকিস্তান তেহরিক ইনসাফ নামৰ দলটোয়ে যদিও সর্বাধিক আসন লাভ করবলে সক্ষম হয়েছে তথাচ 336খন আসন থকা পাকিস্তানৰ সংসদত সংখ্যাগরিষ্ঠতা লাভ করবলে বহুদূর বাকি। ক্রমে উত্তপ্ত হয়ে উঠিছে দিল্লী সীমান্ত। দিল্লী দুইটা সীমান্ততে সৃষ্টি হয়েছে যুদ্ধ সদৃশ পরিবেশের। দিল্লী সীমান্তত বাহর পাতিছে এতিয়া হাজার হাজার কৃষকে। আরক্ষী বেরিকেড ভাঙি আগবার চেষ্টা করেছে প্রতিবাদী কৃষকে। জম্মু সীমান্তত কৃষকে শিলা বর্ষণ করে আক্রমণ করেছে নিরাপত্তারক্ষীকে। একে সময়তে কন্দুয়া গ্যাস নিক্ষেপ করে প্রতিবাদীক নিয়ন্ত্রণের চেষ্টা করেছে আরক্ষী। আরক্ষী নিরাপত্তারক্ষীর সংঘর্ষ লিপ্ত হয়েছে প্রতিবাদী কৃষক। পরিস্থিতি নিয়ন্ত্রণের ড্রোনে সীমান্ত পর্যবেক্ষণ করেছে আরক্ষী আর নিরাপত্তারক্ষী। ইতিমধ্যে বহু কেইগৰাকী প্রতিবাদীক আটক করা হয়েছে। প্রতিবাদী কৃষকর আরক্ষী নিরাপত্তারক্ষীয়ে প্রত্যক্ষ মুখামুখি হওয়ার বিপরীতে চলিছে আন এখন যুদ্ধ, রাজনীতির যুদ্ধ। কৃষকক নিয়ন্ত্রণের কেন্দ্রীয় সরকারে বাওনা স্টেডিয়ামকে ধরে অন্যান্য স্থান কারাগারে পরিণত করে প্রতিবাদীক আটক করে রাখব বিচারিছে। যদিও দিল্লী সরকারের অধীনত থাকা অঞ্চলসমূহ এতিয়া কারাগারে রূপান্তর করবলে নিদিয়ে কেজরিওয়াল সরকারে। দেশের সাধারণ নির্বাচন প্রাক্ষণত দ্বিতীয়বারের দিল্লী কপাইছে এতিয়া কৃষক বিদ্রোহে। মূলত পাঞ্জাব, হরিয়ানা আর উত্তর প্রদেশের কৃষকর দুই শতাধিক সংগঠনের হাজার হাজার কৃষকে ভিড় করেছে এতিয়া দিল্লীর সীমান্ত। দিল্লী চলো কার্যসূচী পূর্বে সোমবার অর্থাৎ 12 ফেব্রুয়ারীত কেন্দ্রীয় মন্ত্রীর সঙ্গে বিদ্রোহী কৃষক নেতৃত্ব করা আলোচনাত নুলাল কোনো সমাধান সূত্র। আলোচনাত ন্যূনতম সমর্থন মূল্যর নিশ্চিতি লাভ নকরিলে বিদ্রোহী কৃষকসকলে। আর তারপরে পূর্বে ঘোষণা করা মর্মে দিল্লী কপাবলে আগবাড়িছে প্রতিবাদী কৃষক। ইয়ার পূর্বে 8 ফেব্রুয়ারীত প্রতিবাদী কৃষকরে কেন্দ্রীয় মন্ত্রীর আলোচনাত মিলিত হয়েছিল। ইপিনে প্রতিবাদী কৃষকক রুধিবলে যুদ্ধকালীন তৎপরতা গ্রহণ করেছে দিল্লী আরক্ষী। 2020-21 চনের কৃষক প্রতিবাদীর সময়ত দিল্লীত কৃষকসকলক প্রবেশ করবলে দিয়া হয়েছিল যদিও এবার প্রতিবাদীক রুধিবলে সম্পূর্ণ সষ্টম হয়েছে দিল্লী আরক্ষী। দিল্লীত কৃষকসকলে প্রবেশ করব নারা করে দিল্লীর সকল প্রবেশ পথ বন্ধ করে দিয়া হয়েছে। সকল পথতে গড়ি তোলা হয়েছে নিরাপত্তা বেষ্টনী। প্রতিটি পথতে বেরিকেড গড়ি তোলা হয়েছে যাতে কোনো প্রকারে দিল্লীত প্রবেশ করবেন। সমগ্র দিল্লীত নিরাপত্তা বেষ্টনী গড়ি হাই এলার্ট জারি করা হয়েছে। প্রতিবাদী কৃষকে দিল্লীত প্রবেশ করবা দিল্লী সংযোগী বহুকেইটা পথত গজালপতি পথ বন্ধ করা হয়েছে। পূর্বে পাঞ্জাব খাসা পুখ্তা দেখনে কো মিল রহি হ্যা না কেবল দিল্লী পুলিশ খাস করকে প্যারামিলিটারি ফোর্সেস কো ভি ইয়াহাঁ পে তৈনাত কিয়া গয়া হ্যা। আগর ইয়াহাঁ পে তৈয়ারিয়ো কি বাত করেন তো থোড়ি দের পহলে দিল্লী পুলিশ কে কমিশনার সঞ্জয় অরোড়া ইয়াহাঁ পে পুরি তৈয়ারিয়ো কা জায়জা লেকর কে গয়ে হ্যা। ইয়াহাঁ পে ট্র্যাক্টরো কো আনে সে কেসে রোকা যায় উসকে ভি ইন্তজাম হ্যা। কনক্রিট কে ব্যারিকেডিং ভি ইয়াহাঁ লাগানে কি বাত হো রহি হ্যা, কর ভি দিয়া গয়া হ্যা। হালাঁকি না কেবল ইয়ে ওয়ালা ইলাকা বল্কি দিল্লী কে সারে হি ইলাকো মে আবি ধারা 144 লাগা দি গয়ি হ্যা, ইয়ানি কি 4 সে জ্যাদা লোগো কে ইকট্ঠা হোনে কি ইজাজত নহীঁ হ্যা। লেকিন ইয়ে রুট ইসলিয়ে বহুত জ্যাদা প্রমিনেন্স কা হ্যা, বহুত জ্যাদা তৈয়ারিও কা হ্যা, ক্যোঁকি ইয়ে ও জগহ হ্যা জহাঁ সে ইউপি সে আতে হুয়ে লোক দিল্লী কি তরফ ইসি রাস্তে সে আগে কো বড়তে হ্যা। ইয়ানি কি লাখো কি তাদাদ মে না কেবল গাড়িয়া বল্কি লোক রোজানা ইসি রুট সে আগে আপনি দিল্লী কি তরফ বড়তে হ্যা। ইয়ানি কি আগর কিসান ইয়াহাঁ পে প্রদর্শন করনে মে সমর্থিত হোতে হ্যা, আগর সাকসেসফুল হোতে হ্যা, ইয়ানি কি রোজানা কি দিক্কত লোগো কো খাস কর আওয়াজাহি মে বহুত জ্যাদা তকলিফ মহসুস হোগি। ক্যামেরা পার্সন পিকে দাস কে সাথ নিখিল লাখওয়ানি সিএনবি। পাঞ্জাব হরিয়ানার ভিন্ন প্রান্ত এটা সান্ধ্য আইন জারি করে কৃষকসলক দিল্লী অভিমুখী যাত্রাত বাধা দিয়া হয়েছে। কিন্তু সকল প্রত্যাহ্বান নেওচি দিল্লী অভিমুখে আগবাড়িছে হাজার হাজার বিদ্রোহী কৃষক। বিদ্রোহী কৃষকে 13 ফেব্রুয়ারীত দিল্লী চলোর প্রতিবাদী কার্যসূচী গ্রহণ করার 16 ফেব্রুয়ারীত প্রতিবাদী কৃষকে ভারত বন্ধরও আহ্বান জানাইছিল। খবর আর আছে, কিন্তু তার আগতে একটা সরু বিরতি।